দ্বিতীয় বিশ্বযুদ্ধৰ পাছত চাগে আমি সন্মুখীন হোৱা আটাইতকৈ ডাঙৰ সমস্যাটোৱে হ'ল কোভিড-19। আমি ইয়াৰ পৰা নিজকে সুৰক্ষিত কৰিবলৈ ঘৰতে আছোঁ। কিন্তু ভাবকচোন, যিসকল বিশেষ সেৱাত নিয়োজিত লোক, যেনে ধৰক চিকিৎসকসকল, স্বাস্থ্যকৰ্মী, নাৰ্ছ, সাংবাদিকসকল, আৰক্ষীসকল, প্ৰশাসন, চৰকাৰ, এই সকলোৱে সন্মুখত থাকি যিদৰে আমাক সুৰক্ষিত কৰিবলৈ যুঁজ দিছে, তাৰ বাবে তেওঁলোক সকলোলৈকে মই কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আৰু TIME8 TV-য়ে তেওঁলোকৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰাৰ বাবে যি অনুষ্ঠানৰ আয়োজন কৰিছে, সূৰ্য নমস্কাৰ, তাত অংশীদাৰ হ'বলৈ পাই নিজকে ধন্য মানিছোঁ। সেই বিশেষ সেৱাত নিয়োজিত লোকসকলে আচলতে ব্যক্তিগত স্বাৰ্থৰ কথা চিন্তা নকৰি আমাৰ বাবে দিন ৰাতি একাভাৰ কৰি এই মহামাৰীৰ বিৰুদ্ধে যুঁজ দিছে। এই ঋণ চাগে আমি তেওঁলোকক কেতিয়াও শোধ কৰিব নোৱাৰিম। তথাপি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, আপোনালোকৰ মনোবল যাতে বৃদ্ধি হয়, আপোনালোকৰ যাতে সুস্বাস্থ্য অটুট থাকে, আপোনালোকৰ পৰিয়াল যাতে সকলো সুৰক্ষিত থাকে। পুনৰবাৰ কৈছোঁ, আপোনালোক আছে, সেইবাবে আমি সুৰক্ষিত। ধন্যবাদ। কৰোণা যোদ্ধালৈ চুৰিয়া চেলুট। আপোনালোকেও আপোনাৰ ওচৰৰ কৰোণা যোদ্ধাক সন্মান জনাওক। জৰুৰী সেৱাৰ সৈতে জড়িত লোকক জনাওক কৃতজ্ঞতা। চুৰিয়া চেলুট কৰি সেই ফটো বা ভিডিঅ' আপলোড কৰক আপোনাৰ ছ'চিয়েল মিডিয়া একাউণ্টত। লগতে দেখক #TIME8 চুৰিয়া চেলুট।